জয়ন্ত 2024 চনৰ এই নতুন বছৰটোৰ আজি পহিলা জানুৱাৰী আৰু সময় যিমানে অতিবাহিত হৈছে সিমানে ভক্তপ্ৰাণ ৰাইজ যথেষ্ট ভিৰ কৰিছে গুৱাহাটীৰ লতাশিলৰ গণেশ মন্দিৰত আমি বিভিন্ন প্ৰান্তৰ পৰা আমি পৰিৱেশ আপোনাৰ জৰিয়তে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক আমি দেখুৱাই আহিছোঁ আৰু এই মুহূৰ্ততো আমি দেখুৱাইছোঁ যে ইয়াত গণেশ মন্দিৰ লতাশিলৰ গণেশ মন্দিৰত ইয়াত ভক্তপ্ৰাণ ৰাইজ তেখেতসকলে পুৱাই আহি এনেধৰণে চাকি বন্তি জ্বলাইছে ধূপ জ্বলাইছে আৰু ভিতৰলৈ গৈ তেখেতসকলে বাবাৰ ওচৰত সেৱা জনাইছে যাতে গোটেই বছৰটো সকলোৰে কাৰণে ভাল হওক বুলি আমি ইয়াতে যিখিনি ভক্তপ্ৰাণ ৰাইজ আহিছে তেখেতসকলৰ লগত আমি কথা পাতিম ভাইটি হেপী নিউ ইয়াৰ থেংক ইউ চেম টু আমি ভঙাঘৰৰ পৰা আহিছোঁ আমি চানমাৰীৰ পৰা আহিছোঁ আপুনি হেপী নিউ ইয়াৰ চাকি জ্বলাবলৈ আহিলে গণেশ মন্দিৰৰ ওচৰত হয় হয় ধন্যবাদ চানমাৰীৰ পৰা আহিছে তেখেতসকলে এই গণেশ মন্দিৰলৈকে গতিকে আপুনি সেৱা কৰিলে হেপী নিউ ইয়াৰ থেংক ইউ হেপী আপকৈ বসু কাবলা বাইদেউ আপোনাক কাহ আছে হেপী নিউ ইয়াৰ হেপী নিউ ইয়াৰ ছাত্ৰীবাৰী ছাত্ৰীবাৰী পূজা কৰিলে আমি যাৰ হয় চাওক মই অলপ আগতে কৈছিলোঁ যে ইয়াৰ ওচৰৰ উজান বজাৰ বা খাৰঘুলি তেনেকুৱা অঞ্চলৰ পৰা নহয় আমি চানমাৰীৰ পৰা পাইছোঁ বা ছাত্ৰীবাৰীৰ পৰা বিভিন্ন অঞ্চল কামাখ্যা গেটৰ পৰাও আহিছিলে গতিকে এয়া গণেশ মন্দিৰৰ পৰিৱেশ ভিতৰলৈ গৈ আছে বাবাৰ ওচৰত প্ৰাৰ্থনা জনাইছে আৰু বাহিৰতো ধূপ ধূনা জ্বলাইছে এটা সুন্দৰ পৰিৱেশত আজি নৱবৰ্ষৰ প্ৰথমটো দিন আৰু এনেধৰণে ৰাতিপুৱাই পুৱাই যথেষ্ট সংখ্যক ভক্তপ্ৰাণ ৰাইজ তেখেতসকলে আহিছে আৰু সকলোৰে কাৰণে চাকি বন্তি জ্বলাইছে আমি আৰু যিখিনি তেখেতসকলে চাকি বন্তি জ্বলাইছে তেখেতসকলৰ কথা পাতিম বাইদেউ নতুন বছৰৰ শুভেচ্ছা জনালোঁ নতুন বছৰৰ আটাইলৈ শুভেচ্ছা থাকিল গোটেই অসমবাসীলৈ শুভেচ্ছা থাকিল আৰু লগতে বিচাৰিছোঁ যে অসমৰ উন্নতি হওক গোটেই দেশৰ উন্নতি হওক ধন্যবাদ হেপী নিউ ইয়াৰ ক'লো থেংক ইউ গোটেই অসমবাসীলৈ শুভেচ্ছা থাকিল হেপী নিউ ইয়াৰ হয় এতিয়া চাকি জ্বলাই আছে অকণমান সময় পিছত ভিতৰলৈ যাব গণেশ মন্দিৰত সেৱা কৰিব আৰু এনেধৰণে মই কৈছোঁ এটা সুন্দৰ পৰিৱেশ বাহিৰত আপোনাৰ ধূপ ধূনা চাকি বন্তি জ্বলোৱা পৰিৱেশ আৰু সকলো ৰাইজৰ কাৰণে ভক্তপ্ৰাণ ৰাইজে সেৱা কৰিছে আৰু তেখেতসকল আপোনালোকে ক'ৰ পৰা আহিছে দাদা হয় আমি চানমাৰীৰ পৰা আহিছোঁ হয় আহিছোঁ বছৰৰ ফাৰ্ষ্ট দিন বুলি আপোনাৰ হেপী নিউ ইয়াৰ কৈ দিয়া হেপী নিউ ইয়াৰ কোৱা চবে ভালে থাকক কুশলে থাকক সেইটোৰ কাৰণে কামনা কৰি আহিছোঁ